নগৰবৰ জামাইলত পুনৰ সংগঠিত হৈছে বুৱাৰী নিৰ্যাতন কাণ্ড। কলেজত পঢ়াৰ বাবে স্বামীয়ে পত্নীৰ ওপৰত চলালে তালিবানী নিৰ্যাতন। অভিযোগ মতে ছমাহ পূৰ্বে নগৰবৰ 1 নং জামলাই গাঁৱৰ কলেজীয়া ছাত্ৰী জামলাইটৰ ইছলামপুৰ গাঁৱৰ তাজিন মূল সকলৰ লগত বিবাহ পাশত আবদ্ধ হৈছিল। বিয়াৰ পূৰ্বে পাছলৈ পঢ়াত বাধা নাথাকিব বুলি প্ৰতিশ্ৰুতি দিছিল স্বামীৰ গৃহৰ পৰা। পিছে বিয়াৰ ছমাহ পাৰ নহওঁতেই স্বামীয়ে পাহৰিলে প্ৰতিশ্ৰুতিৰ কথা। কলেজলৈ গ'লে পত্নী অন্য প্ৰেমত পৰিব পাৰে বুলি সন্দেহ উপজাত বাধাৰ প্ৰাচীৰ হৈ থিয় দিয়ে স্বামীয়ে। বাধা নমনাৰ বাবেই পত্নীৰ ওপৰত চলালে অকথ্য শাৰীৰিক নিৰ্যাতন। বোৱাৰীগৰাকীৰ শৰীৰৰ কেইবাস্থানতো এতিয়াও স্পষ্ট হৈ আছে স্বামীয়ে কৰা প্ৰহাৰৰ চিন। কাৰণ হ'ল মোৰ বিয়া হ'ব 6 মাহ হ'ল। মই বিয়া প্ৰথমতে বহিব খোজা নাছিলোঁ। ঘৰৰ পৰা কৈছে কিয় বিয়া নবহিবি, মই কৈছিলোঁ মই পঢ়িম। কয় ঠিক আছে তুমি বিয়াৰ পিছতো পঢ়িব পাৰিবা। তাৰপিছত বিয়া হ'ল, পঢ়ি আছোঁ এতিয়া। হাজবেণ্ডৰ ঘৰৰ পৰা পঢ়িব নিদিয়ে, কয় বিয়াৰ পিছত কিয় পঢ়িব লাগে, বিয়াৰ পিছত যিয়ে পঢ়ে তেওঁৰ নাকি আৰু কিবা লাভ চাপ থাকে, যিয়ে ভাল পায় সেই তেওঁলোকেহে পঢ়ে, তোৰ কিবা আছে নেকি, এনেকৈ মোক সন্দেহমূলক ভাবি আৰু কি বহুত মাৰ ধৰ কৰে। খুব অত্যাচাৰ কৰে মোৰ ওপৰত। কোনে অত্যাচাৰ কৰে? হাজবেণ্ডে কৰে, হাজবেণ্ডৰ ঘৰৰ মানুহেও কৰে। তুমি কোন ক্লাছত পঢ়া? মই BA 3rd sem। ক'ত পঢ়ি আছা? বিমলা প্ৰসাদ চলিহা। হয়। মানে তুমি পঢ়িব বিচৰা? হয়। পঢ়িব নিদিয়ে? নাই। তোমাৰ স্বামীয়ে? হয়। আগত প্ৰতিশ্ৰুতি দিছিল পঢ়িব দিম বুলি? হয় হয়। বিয়া পাতি ল'লে? হয়। এতিয়া পঢ়িব নিদিয়ে? এতিয়া নিদিয়ে। খানা দাজাহাৰ দিছা? দিছোঁ। কি বিচাৰে এতিয়া? এতিয়া মই বিচাৰোঁ মোক ন্যায় লাগে, মই পঢ়িম। স্বামীৰ নাম কি? তাজিমুল ইছলাম। ক'ত ঘৰ? ইছলামপুৰ জামলৈ। উপায়বিহীন হৈ বোৱাৰীগৰাকীয়ে ন্যায় বিচাৰি নগৰপাৰা আৰক্ষী থানাত স্বামী তাজিমুল ইছলামৰ বিৰুদ্ধে দাখিল কৰিছে এখন এজাহাৰ পত্ৰ। ল'ৰা, তাৰ লগত বিয়া দিছিলোঁ আজি 6 মাহমান আগত। তাৰপৰা মই বহুত ধৰণৰ অত্যাচাৰ আৰু বহুত ধৰণৰ মাৰপিট কৰে, কিন্তু মই বৰ হৰেতো আশাৰে বিয়া দিছিলোঁ মোৰ ছোৱালীক। কলেজত যোৱা অহা কৰে, কলেজত যোৱা অহাৰ কৰাৰ কাৰণত তাহাঁতে সন্দেহ কৰে যেনিবা কাৰোবাৰ লগত ভাল পায় নেকি, সেনেকুৱা ভাবি আনা ৰাতি 2-3 বাৰকৈ কোবায়। আৰু কোবৰ এনেকুৱা জখম, আপোনালোকে চাই বিচাৰ কৰক। আৰু সেই অনুযায়ী মই সহ্য কৰিব নোৱাৰাত হয়তো মই ইজাহাৰ দিলোঁ। নগৰপাৰাৰ পৰা আবুল হুছেইন, DB News।